আপুনি চাই আছে বিয়লিৰ হেডলাইনছ। কৰোনা ভাইৰাছক লৈ তৎপৰ ৰাজ্য চৰকাৰ। ৰাজ্যত অনিৰ্দিষ্টকাললৈ বন্ধ কৰা হৈছে চেলুন বিউটি পাৰ্লাৰ, অনিৰ্দিষ্টকাললৈ বন্ধ কৰা হৈছে নাইট ক্লাব আৰু দেশীয় সুৰাৰ বাৰ। প্ৰতিখন জিলাৰ উপায়ুক্তলৈ জাননী জাৰি কৰিছে যুটীয়া সচিবে। কৰোনা সংক্ৰমণৰ প্ৰতিৰোধমূলক ব্যৱস্থা হিচাপে কৰোনা ভাইৰাছক লৈ তৎপৰ হৈছে ৰাজ্য চৰকাৰ আৰু সেইবাবেই ৰাজ্যত অনিৰ্দিষ্টকাললৈ বন্ধ কৰা হৈছে চেলুন বিউটি পাৰ্লাৰ, লগতে অনিৰ্দিষ্টকাললৈ বন্ধ কৰা হৈছে নাইট ক্লাব আৰু দেশীয় সুৰাৰ বাৰ। ইতিমধ্যে প্ৰতিখন জিলাৰ উপায়ুক্তলৈ এই জাননী জাৰি কৰিছে যুটীয়া সচিবে। কৰোনা ভাইৰাছৰ বাবে হোজাই জিলা প্ৰশাসনে গ্ৰহণ কৰিছে বিশেষ পদক্ষেপ। লামডিং ৰেলৱে ষ্টেচনত উপস্থিত হোৱা যাত্ৰীসকলক কৰোৱা হৈছে স্বাস্থ্য পৰীক্ষা। বুধবাৰে নিশা হোজাই জিলাৰ উপায়ুক্ত সাদনেক সিং আৰু আৰক্ষী অধীক্ষক অংকুৰ জৈন উপস্থিত হৈ কৰোনা সংক্ৰমণ ৰোধৰ বাবে গ্ৰহণ কৰে ব্যৱস্থা আৰু এই ব্যৱস্থাসমূহৰ বুজ লয় বিষয়া দুগৰাকীয়ে। লক্ষণীয় যে হোজাই জিলাৰ ভিতৰত লামডিং ৰেল জংচনখন গুৰুত্বপূৰ্ণ ষ্টেচন হিচাপে বিবেচিত আৰু এই ষ্টেচনটোত বহু যাত্ৰীৰ সমাগম ঘটে। সেয়েহে হোজাই উপায়ুক্তগৰাকীয়ে স্বাস্থ্য পৰীক্ষাৰ বুজ লোৱাৰ লগতে লামডিং ৰেলৱে মাণ্ডলিক প্ৰবন্ধকগৰাকীৰ সৈতেও এক জৰুৰী বৈঠকত মিলিত হয়। ইতিমধ্যে লামডিং ৰেলৱে ষ্টেচনত তিনিজনীয়া চিকিৎসকৰ দলে যাত্ৰীসকলৰ স্বাস্থ্য পৰীক্ষা কৰিছে। লামডিং ৰেলৱে চিকিৎসালয়ৰ চিকিৎসকৰ দলটোৱে নিশাৰ পৰাই ষ্টেচনৰ প্ৰতিজন যাত্ৰীক পৰীক্ষা নিৰীক্ষা কৰাৰ লগতে সাৱধানতা অৱলম্বন কৰিবলৈও যাত্ৰীৰ মাজত সজাগতাৰ সৃষ্টি কৰে। এখনে আমাৰ ডিষ্ট্ৰিক্ট যিহেতু ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি আছে, তাৰ পৰাই আমি অলৰেডি এটা অৰ্ডাৰ ইছ্যু কৰিছোঁ কি প্ৰত্যেক যিহেতু আমাৰ জিলাৰ ৰেলৱে ষ্টেচন আছে তাতে এটা এক্সিট পইণ্ট থাকিব। চ' এইকাৰণে আজি মই আমি ডি আৰ এম লগত বিনিয়োগ কৰিছোঁ আৰু তেওঁ জনাইছোঁ কি আমাৰ লামডিং ষ্টেচনত এটা এক্সিট পইণ্টো দিব লাগে আৰু বাকী যিহেতু বেলেগ এক্সিট পইণ্ট আছে এইটো লৈ যাব আৰু যিহেতু এক্সিট পইণ্ট খোলা থাকিব তাতে আমি মেডিকেল টীম দিম আৰু তাৰ পৰা এইটো গোটেই আমাৰ এক্সিট পেচেঞ্জাৰ্ছো স্ক্ৰীন হ'ব। এই তিনিটা টীম ডিপ্লয় কৰিছোঁ ফৰ স্ক্ৰীনিং পাৰ্পাজ। চ' এইটো তিনিটা টীম, এটা মৰ্ণিং টীম থাকে, ইভিনিং টীম থাকে আৰু নাইট টীম থাকে। ত' আমি ইভিনিং টীম লগত যোগাযোগ কৰিছোঁ আৰু তেওঁ অলৰেডি স্ক্ৰীনিং কৰি আছে। চ' যিহেতু পেচেঞ্জাৰ্ছ আহে তেওঁ অলৰেডি স্ক্ৰীনিং কৰি আছে। ধুবুৰীৰ ভোলানাথ মহাবিদ্যালয়ৰ ৰসায়ন বিভাগৰ অধ্যাপক আৰু ছাত্ৰ ছাত্ৰীৰ অভিনৱ প্ৰচেষ্টা। মহাবিদ্যালয়খনৰ ৰসায়ন বিভাগে নিজাববীয়াকৈ হেণ্ড চেনিটাইজাৰ প্ৰস্তুত কৰি বিতৰণ কৰিছে ৰাইজৰ মাজত। বিভাগটোৰ অধ্যাপক আৰু ছাত্ৰ ছাত্ৰীৰ অভিনৱ প্ৰচেষ্টাত শলাগ লৈছে সকলোৱে। গোটেই বিশ্বজুৰি কৰোণাৰ যিটো আতংক, তাৰ প্ৰতি যিটো সজাগতা আৰু তাৰ যিটো প্ৰতিৰোধৰ ব্যৱস্থা, অৰ্থাৎ আমি যাতে তাৰ পৰা নিজকে প্ৰটেক্ট কৰিব পাৰোঁ, তো আজিকালি কিছু বজাৰত হেণ্ড চেনিটাইজাৰটো পাবলৈ নাই। তো গতিকে এইটো আমি তাৰ এটা আমাৰ সামৰ্থ্য অনুযায়ী আমি এটা হেণ্ড চেনিটাইজাৰ চলিউশ্যন বনাই আছোঁ আৰু এইটো আমি আমাৰ যিখিনি নিধি মানুহ ইয়াৰ ওচৰে পাঁজৰে যিখিনি মানুহ আছে ওচৰে পাঁজৰে তাক আমি বিতৰণ কৰিম। বা কিছুমান খোলা দোকান আছে য'ত মানে মানুহ আহি এনেই খাই বস্তুবিলাক, সেই দোকানবিলাকত আমি ফ্ৰী দিবলৈ চেষ্টা কৰিম। আৰু একচুৱেলি এই হেণ্ড চেনিটাইজাৰটো ষ্ট্ৰিক্টলি মানে হুজ গাইডলাইন ফ'ল' কৰি বনোৱা হৈছে লেবৰেটৰী। কৰোনা ভাইৰাছৰ যিটো আমাৰ মহামাৰী, সেইটোৰ কাৰণে আমি যদি অকণমান পিছত পিছত হেণ্ড চেনিটাইজাৰ ইউজ কৰি থাকোঁ তেনেহ'লে আমাৰ হাতত কৰোনা ভাইৰাছটো থাকিলে সেইটো মৰি যাব, সেইকাৰণে হেণ্ড চেনিটাইজাৰৰ প্ৰয়োজন। নিতৌ ন ন ৰাষ্ট্ৰলৈ বিয়পিছে মাৰাত্মক কৰোনা ভাইৰাছ। এই পৰ্যন্ত কৰোনা ভাইৰাছৰ গ্ৰাসত পৰিছে মুঠ 176খন দেশ আৰু প্ৰতি মুহূৰ্তত সংক্ৰমিত লোকৰ লগতে বৃদ্ধি পাইছে মৃতকৰ সংখ্যাও। বিশ্বজুৰি কৰোনাত আক্ৰান্ত হৈছে মুঠ 219,345গৰাকী আৰু মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে 8,969গৰাকীলৈ। কৰোনা আক্ৰান্তৰ শীৰ্ষত আছে চীন, দ্বিতীয় স্থানত ইটালী আৰু তৃতীয় স্থানত আছে ইৰাণ। ইপিনে ভাৰতত কৰোনা ভাইৰাছত এই পৰ্যন্ত আক্ৰান্ত হৈছে 172গৰাকী লোক। অৱশ্যে সৌভাগ্যক্ৰমে ভাৰতত বৃদ্ধি পোৱা নাই মৃতকৰ সংখ্যা। এই পৰ্যন্ত ভাৰতত কৰোনা ভাইৰাছত আক্ৰান্ত হৈ মৃত্যু হৈছে 3জন লোকৰ। কৰোনাৰ পৰা আপুনি কিদৰে হাত সাৰিব আমি পুনৰ জনাওঁ আপোনাৰ জ্ঞাতাৰ্থে, যিহেতু আপোনাক সজাগ আৰু সাৱধান হ'বলৈ বাৰম্বাৰ কোৱা হৈছে। গতিকে আপুনি কি কৰিব কি নকৰিব আমি জনাই আহিছোঁ আপোনাক ধাৰাবাহিক ৰূপত। আপুনি সঘনাই হাত ধুই থাকিব, সন্দেহজনক সংক্ৰমিত ব্যক্তিৰ পৰা আপুনি আঁতৰি থাকক, য'তেই পৰিষ্কাৰ পানী আৰু চাবোন আপুনি প্ৰত্যক্ষ কৰে তাতে আপুনি হাত ধুবলৈ যত্ন কৰক।
সন্দেহজনক সংক্রমিত ব্যক্তির পৰা আঁতৰি থাকক, নিজৰ চকু কাণ আৰু নাক বেছিকৈ চুই নাথাকিব। ঠিক তেনেদৰে ৰাজহুৱা স্থান, প্ৰয়োজনত ঘৰতো মাস্ক ব্যৱহাৰ কৰক। যদি আপোনাৰ কাহ হাঁচি আহে তেতিয়াহলে নাক আৰু মুখ ঢাকি ৰাখক। লগতে জ্বৰ, কাহ আৰু উশাহ নিশাহত কষ্ট পালে পৰামৰ্শ লওক অতি শীঘ্ৰেই চিকিৎসকৰ। সমগ্র বিশ্বতে মহামারী করোনা ভাইরাসে আতঙ্কময় পরিবেশে সৃষ্টি করেছে। যদিও ধুবুরী জেলার অসমবঙ্গ সীমান্তত এই পর্যন্ত কোনো ধরনের স্বাস্থ্য পরীক্ষার ব্যবস্থা করা হওয়া নাই। দূর দূরণির পর কর্মরত যুবকসকলে কাম কাজ বন্ধ হয়ে যাওয়াত ঘরলৈ আহি আছে, কিন্তু তার বাবে অসমলৈ সুমুয়া এই চেকিং গেটত এতিয়ালৈকে কোনো ধরনের পদক্ষেপ গ্রহণ করা নাই প্রশাসনে। করোনা ভাইরাসে গ্রাস করেছে ইখনের পিছত সিখন দেশ। 197খন দেশের ভিতর এতিয়া 176খন দেশলৈ বিয়পিছে করোনা ভাইরাস। প্রতি মুহূর্তত বৃদ্ধি পাইছে কোভিড 19ত আক্রান্তর সংখ্যা। আজি দিনটো 219,345গৰাকী লোক আক্রান্ত হৈছে মারাত্মক ভাইরাসত। মৃত্যুর সংখ্যা বৃদ্ধি পাইছে 8,969গৰাকীলৈ। মারাত্মক এই ভাইরাসের সঙ্গে যুঁজ দিছে চীন, ইটালি, ইরান, স্পেইন, আমেরিকাকে ধরে বহু কেইখন দেশে। ইটালী 24 ঘণ্টাত 475গৰাকী লোকৰ প্ৰাণ গৈছে এই মাৰাত্মক ভাইৰাছত আক্ৰান্ত হৈ। দেশখনত কোভিড 19ত আক্ৰান্ত হৈ এতিয়ালৈকে মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে 2,978গৰাকীলৈ। এই ভয়াৱহ ভাইৰাছে গ্ৰাস কৰা দেশখনত 35,713গৰাকী লোক আক্ৰান্ত হৈছে। ইৰাণতো এদিনত 147জন লোকৰ প্ৰাণ গৈছে কৰোনা ভাইৰাছত। এই মুহূৰ্তলৈকে 17,361গৰাকী লোক আক্ৰান্ত হৈছে কোভিড 19ত। আমেরিকাতো 24 ঘণ্টাত 5জন লোকে প্রাণ হেরুয়াইছে। দেশখনত এতিয়ালৈকে সর্বমুঠ 155গৰাকী লোকৰ মৃত্যু হৈছে। 9,436গৰাকী লোক আক্রান্ত হৈছে এই মারাত্মক ভাইরাসত। ইফালে রাজ্যের সকল রাষ্ট্রীয় উদ্যান, অভয়ারণ্যের কাজিরঙ্গা রাষ্ট্রীয় উদ্যান পর্যটকের বন্ধ করার ফলত হাহাকার অবস্থা সৃষ্টি হয়েছে দেশীয় পর্যটকসকলের মাজত। হঠাতে কাজিরঙ্গা রাষ্ট্রীয় উদ্যান পর্যটকের প্রবেশত নিষিদ্ধ করার পিছত এটা বিমোড়ত পরিছে পর্যটকসকল। বহু ধন ভাঙি কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের নৈসর্গিক পরিবেশ উপভোগ করবলে অহা পর্যটকসকলে কাজিরঙ্গা রাষ্ট্রীয় উদ্যান দর্শন নকরাক উভতিবলিয়া হওয়াত আক্ষেপ প্রকাশ করে। কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের প্রবেশদ্বারের উভতি যাবলিয়া হয়েছে বহু পর্যটক। কাজিরঙ্গা রাষ্ট্রীয় উদ্যান দর্শন করবলে অহা পর্যটকসকলের আশাত চেঁচা পানি পড়াত দাঁতি কাষরী অঞ্চল সমূহ দেখুয়াই সন্তুষ্ট করবলে চেষ্টা চলাইছে পর্যটন উদ্যোগটির সঙ্গে জড়িত লোকসকলে। ইফালে করোনা ভাইরাসের সংক্রমণের আশঙ্কাত 17 মার্চের 29 মার্চলৈকে কাজিরঙ্গা জীপ সাফারি আর হাতি সাফারি বন্ধ করে দিয়ে উদ্যান কর্তৃপক্ষ, যার বাবে ব্যাপক লোকসানের সম্মুখীন হয়েছে কাজিরঙ্গার ব্যক্তিগত হাতি সাফারির মালিকসকল। বৃহস্পতিবারে ব্যক্তিগত হাতি সাফারির একাংশ হাতি মালিক পক্ষই কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের পর উভতাই নিয়ে নিজ গৃহ অভিমুখে। কাজিরঙ্গা দেখতে গেলে ইতনা দূর সে আনে পে সে ভি হমকো ইয়া ক্লোজড হোকে বল রা হ্যায় কুছ ভি নেই দেখা হমকো বহুত ভি লাস্ট মোর হানি ভি কেম ফ্রম দেয়ার টু এনজয় হিয়ার বাট দেয়ার ইজ নথিং টু এনজয় হিয়ার ইভেন দেন দিস ইজ অলসো নট দ্য করোনা এফেক্টেড এরিয়া ইভেন দেন দে ক্লোজ দিস এরিয়া ইফ দেয়ার ইজ এনি ভাইরাস অ্যাটাক ইন দিস এরিয়া দেন ইফ দে আর ক্লোজ দেন ইটস ওকে বাট ইভেন দেয়ার ইজ নথিং হিয়ার বাট ইভেন দেন দে ক্লোজ हम लोग ऐसी प्लेनली आउट स्टेशन में रोड में बाय रोड देखा है लेकिन उतना एंजॉय नहीं किया तो पैसा लॉस हो गया। अच्छा होता है लेकिन खुला नहीं है सडनली प्लान कम से कम आ गया तो उन लोग को तो कम से कम छोड़ देना है लिमिट में उतना तो कोई नहीं है वायरस तो यहाँ इफेक्ट ही नहीं है तो क्या करेगा नेक्स्ट बोलिए। हम लोग 4 persons आए। করোনার উৎপত্তিস্থল উহানত এতিয়া ক্রমাত হ্রাস পাবলে ধরেছে করোনা ভাইরাসের প্রভাব। এই মারাত্মক ভাইরাসের সঙ্গে উহান প্রদেশের রোগীসকল শুশ্রূষা করেছিল 3,600গৰাকী চিকিৎসক নার্সের একটা বৃহৎ দলে। এই চিকিৎসক নার্সসকল বুধবারে স্বগৃহলে যাবলৈ অনুমতি প্রদান করা হয়। দিনে নিশায় একাকার করে নিজের কর্তব্য পালন করে উহানের দূর করা এইসকল ইউহান প্রদেশের পর এই মারাত্মক ভাইরাস দূর করা এই সকল চিকিৎসক নার্সক বিশেষ বাহনেরে উহানের বাহির অহা হয়েছে। উহানের বাহির অহার সময়তে চিকিৎসক নার্সকল ধন্যবাদে বিদায় জানালে উহানবাসী আর প্রশাসনে। বিগত দুমাহ ধরে
এই চহৰখনত করোনা ভাইরাসে চলাইছে ত্রাস। সমগ্র প্রদেশখনে রূপান্তরিত হয়েছিল চিকিৎসালয়লৈ। অবশ্যই আজির দিন কোনো এজন লোক মারাত্মক ভাইরাসত আক্রান্ত হওয়া নাই, মৃত্যু হওয়া নাই কোনো এজন লোকের। করোনা ভাইরাসের নিজকে সুরক্ষিতভাবে রাখবলে নাহরকটিয়া প্রশাসনে গ্রহণ করেছে বিশেষ সতর্কতা। করোনা ভাইরাসত কোনো লোক আক্রান্ত হলে যাতে অধিক সংক্রমিত হব নয় তার আজি নাহরকটিয়া রাজচক্র বিষয়া প্রশাসন আর স্বাস্থ্য বিভাগের সহযোগত নাহরকটিয়ার বিভিন্ন জনসমাগম স্থানত অতর্কিতে এক অভিযান চলায়। নাহরকটিয়ার হোটেল, ফার্মাসি আর ব্যবসায় প্রতিষ্ঠান আদিত পরিদর্শন করে করোনা ভাইরাস সংক্রমণ নহবর বাবে লবলগিয়া সাবধানতা আর সাফ চিকুণতার উপর গুরুত্ব দি নিতৌ হোটেল সমূহ দুবারক পরিষ্কার করা, কাহ জ্বরত আক্রান্ত লোকক জনসমাগমের পরা নিলগাই রখা, বিশেষ কাম না থাকলে রাজহুয়া স্থান পরিত্যাগ করা, সঘনায় হাত সাবনে ধোয়া আদি কার্যসমূহ করার বাবে নির্দেশনা দিয়া হয়। নাহরকটিয়ার দণ্ডাধীশ ওয়াহিদুর রহমানের নেতৃত্ব চলা এই সজাগতা অভিযানত ডাক্তার মনীষা শইকীয়া, ডাক্তার রিমন কর, এমপিডব্লিউ মিন্টু সোনোৱালের স্বাস্থ্যকর্মী সকলে অংশগ্রহণ করে। এই অভিযানত নাহরকটিয়ার প্রেস গিল্ডর সম্পাদক প্রাঞ্জল ভূঁয়া আর সহ সম্পাদক উৎপল চলিহায়ও সহযোগিতা আগবায়। গোয়ালপাড়া জেলা প্রশাসনের করোনা ভাইরাসক তৎপরতা। চহরখনের বাপুজীনগরের গোয়ালপাড়া আগিয়া পথত চলাচল করা দুচকিয়া চারিচকিয়াকে ধরে প্রতিখন বাহনের যাত্রীক বিতরণ করলে মাস্ক। করোনা ভাইরাসক প্রতিহত করার বাবে সজাগতা সৃষ্টি করার উদ্দেশ্যে এই পদক্ষেপ গোয়ালপাড়া আরক্ষী অধীক্ষক সুশান্ত বিশ্ব শর্মার। রাইজক সজাগ করার কারণে আজি আমি অলপমান মাস্ক বিতরণ করছো। খালি গোয়ালপাড়াবাসী রাইজলে এটাই অনুরোধ, সজাগ হয়ে থাকক, কিন্তু ভয় খাব নালাগে, হাত ধোক সাবনে মাস্ক পরিধান করক, করোনাক পরাভূত করক। সংগঠনের মানুষিনিকো মই কই দিছো যাতে গ্যাদারিং যাতে নকরে, সভা সমিতি যাতে এইকদিন নকরে, বহুত পাবলিক বেশি হলে এই স্প্রেড হওয়ার আশঙ্কা থাকে, গতি সকলে যাতে সোশিয়াল যেবিলাক মেল মিটিং আছে সেইসবত যাতে না যায়। রাজস্থানত তিনিগৰাকী লোকের দেহত পোৱা হৈছে পজিটিভ করোনা ভাইরাস। রাজ্যখনত করোনাত আক্রান্ত হওয়া লোকের সংখ্যা তিনিজন হওয়ার লগে লগে মুখ্যমন্ত্রী অশোক গেহলতে জারি করলে 144 ধারা। সমগ্র রাজস্থানতে এই ধারা জারি করেছে মুখ্যমন্ত্রীগৰাকীয়ে। করোনাত আক্রান্ত হওয়া লোক তিনিজন একেটা পরিয়ালরে যে বুলি জানিব পৰা হৈছে, যুন যুন চহরের বলে জানিব পৰা হৈছে এই পরিয়ালটো। মারাত্মক ভাইরাসের কবলত পৰা এই লোক তিনিজন 8 মার্চত ইতালির পৰা উভতি আহিছে। রাজ্যের প্রান্তে প্রান্তে করোনা ভাইরাসক গ্রহণ করা হয়েছে সতর্কতামূলক ব্যবস্থা। রাজ্যক সজাগ করার উদ্দেশ্যে উঠি পড়ে লাগিছে শোণিতপুরের এগারী শিল্পী বলুকা ভাস্কর্যরে রাজ্যক সজাগ করার চেষ্টা। বলুকা শিল্পী রঞ্জন শইকীয়ার ঠেলামরার গাভরু নৈর পারত করোনাক রঞ্জন শইকীয়ার বলুকা ভাস্কর্য। নৈর পারত শিল্পীগৰাকীয়ে বলুকা শিল্প অঙ্কন করে বালিরে লিখিলে বিভিন্ন শ্লোগান। রাজ্যক সজাগ হবলে বালিরে লিখিলে লেটস ফাইট এগেইনস্ট কোভিড-19 আর লিখিলে স্টপ রিউমার্স স্প্রেড অ্যাওয়ারনেস। রাইজক সজাগতা অবলম্বন করার উড়া বাতরিক শঙ্কিত নহবলে আহ্বান জানালে শিল্পীগৰাকীয়ে। করোনা ভাইরাসের যে আতঙ্কময় পরিস্থিতি হয়েছে ইয়াক লৈ আসলতে আমি রাইজর মাজত কোনো ভয়ের কারণ নাই তাকে কবলে বিচাৰিছো। জাস্ট আমি যিখিনি ব্যবস্থা ললে আমি ইয়ারপা বাঁচি থাকিব পাৰো, ইয়ারপা সাবধান হৈ থাকিব পাৰো, সেইখিনি ব্যবস্থায় আমি ইয়াত আমি বলুকা শিল্পৰ মাধ্যমে আমি দেখুৱাইছো। রেগুলারলি হ্যান্ড ওয়াশ কৰিব লাগে আর হ্যান্ড স্যানিটাইজার যি আছে আমার মার্কেটত পোৱা যায় সেইখিনি ঘরুয়াভাবেও হোক বা মার্কেটের বা কিনি হলেও সেইখিনি যাতে রেগুলারলি ইউজ করে। তারপর আমি ইয়াত আমার স্লোগান হিসাবে আমি ইয়াত লিখিছো স্টপ রিউমার্স স্প্রেড অ্যাওয়ারনেস। ইয়ার উপর মানে বহুত বেয়া ধরনের কিছু আতঙ্কময় কথা কই পেলায় মানুষের মাজত হারাশাস্তির সৃষ্টি করেছে, সেইবোৰ যাতে রাইজে নকরে। রাজ্যত হ্যান্ড স্যানিটাইজারের কৃত্রিম নাতনির সময় এগারী টেট শিক্ষকর বিশেষ পদক্ষেপ। ঢেকিয়াজুলির এগারী টেট শিক্ষকে প্রস্তুত করে উলিয়াইছে হ্যান্ড স্যানিটাইজার। রাজা সরকার নামের শিক্ষকগুলির এই বিশেষ পদক্ষেপ। গোলাপজল, এলোভেরা জেল, সুথল আদি মিহলি করে শিক্ষকগুলিয়ে ঘরতে প্রস্তুত করেছে হ্যান্ড স্যানিটাইজার। আর এনে ধরনের হ্যান্ড স্যানিটাইজার প্রস্তুত করতে 200 গ্রামত খরচ হয় মাত্র 30 টাকা। নিউজ 18 আগত এই কথা জানিলে টেট শিক্ষকগুলিয়ে
বজাৰত চেনিটাইজাৰৰ কৃত্ৰিম নাটনি হোৱাৰ সময়ত ঘৰতেই চেনিটাইজাৰ প্ৰস্তুত কৰাক লৈ চৰ্চা লাভ কৰিছে তেজ শিক্ষক ৰাজা চৰকাৰে। এতিয়া হেণ্ড চেনিটাইজাৰৰ নাটনি হৈছে, সেইকাৰণে আপুনি ঘৰুৱাভাৱে ধুনীয়াকৈ হেণ্ড চেনিটাইজাৰ বনাব পাৰে। তাত আপুনি চাৰিবিধৰ বস্তু লাগিব। তাত প্ৰথমটো হৈছে যে যিকোনো কেমিষ্ট শ্বপৰ পৰা আপুনি আইচ'প্ৰপাইল এলকহল আপুনি পাই যাব। যদি পিয়'ৰ এলকহল হয় তাত আপুনি 70% এলকহল ল'ব আৰু 30% আপোনাৰ গোলাপ জল ল'ব। তাত গোলাপ জল 30% ল'লে আৰু এলকহল আপোনাৰ 70%, আৰু তাত এক টেবল স্পুন আপুনি তাত সুথল দিব আৰু 2 টেবল স্পুন এলোভেৰা জেল দিব। যিকোনো ভাল কোম্পানীৰ এলোভেৰা জেল দিব পাৰে তাত। এইখিনি কৰি যেতিয়া আমি মিক্স কৰিম, মিক্স কৰি এইটো খুব সহজতে, বেছি সময় নালাগে, 2-3 মিনিটত আপোনাৰ চেনিটাইজাৰ ৰেডি হৈ যাব। সেইটো আপুনি যিকোনো কণ্টেইনাৰত ভৰাই পেলাই সেইটো আপুনি ইউজ কৰিব পাৰে। বিশ্বজুৰি কৰোণাই মহামাৰী ৰূপ লোৱাৰ সময়তে দেশৰ লগতে ৰাজ্যতো চৰকাৰে লৈছে বিশেষ সতৰ্কতামূলক ব্যৱস্থা, আৰু এই ক্ষেত্ৰত ব্যতিক্ৰম নহয় নলবাৰীও। নলবাৰী ৰেল ষ্টেচনত জিলা স্বাস্থ্য বিভাগে আয়োজন কৰিছে স্বাস্থ্য শিবিৰৰ। বহিৰাজ্যৰ পৰা অহা প্ৰতিজন ৰেল যাত্ৰীক স্বাস্থ্য পৰীক্ষা কৰিছে স্বাস্থ্য বিভাগে। অৱশ্যে এতিয়ালৈ এজনো যাত্ৰীৰ দেহত ধৰা পৰা নাই কৰোণাৰ অৱস্থিতি। নলবাৰীৰ পৰা আগবঢ়াইছো আমাৰ সংবাদদাতা ত্ৰিদীপ কলিতাৰ প্ৰতিবেদন। সমগ্ৰ বিশ্বতে কৰোণা ভাইৰাছৰ যি আতংক, সেই আতংক অব্যাহত আছে, আৰু ইতিমধ্যে ভাৰত চৰকাৰ আৰু অসম চৰকাৰে বিশেষ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। আৰু তাৰ সমান্তৰালভাৱে নলবাৰীটো দেখিবলৈ পোৱা গৈছে, জিলা প্ৰশাসন স্বাস্থ্য বিভাগৰ সতৰ্কতামূলক অভিযান দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ নলবাৰী ৰেলৱে ষ্টেচনত, আৰু মোৰ সহযোগী বাবুৱে দেখুৱাইছে ৰেলৱে ষ্টেচনৰ আমি দৃশ্য দেখিবলৈ চেষ্টা কৰিছোঁ। আৰু প্ৰথমতে আমি দেখুৱাইছোঁ নলবাৰী ৰেলৱে ষ্টেচনৰ দৃশ্য, আৰু তাৰ লগে লগে আমি এটা কথা ক'ব বিচাৰিছোঁ যে নলবাৰী জিলা প্ৰশাসন আৰু স্বাস্থ্য বিভাগৰ ফালৰ পৰা নলবাৰী যিকেইটা ৰেলৱে ষ্টেচন আছে, ৰেলৱে ষ্টেচনসমূহত এনেদৰে স্বাস্থ্য পৰীক্ষা শিবিৰ অনুষ্ঠিত কৰা হৈছে। বহিৰাজ্যৰ পৰা অহা প্ৰতিজন যাত্ৰী আচলতে প্ৰথমে স্বাস্থ্য পৰীক্ষা কৰা হৈছে, আৰু তাৰপিছতহে নিজৰ ঘৰখনলৈ যাবলৈ দিয়া হৈছে বা গন্তব্যস্থানলৈ যাবলৈ দিয়া হৈছে। আৰু এনেধৰণে প্ৰতিখন যিসমূহ বাহিৰৰ পৰা বা বহিৰাজ্যৰ পৰা অহা ট্ৰেইন আছে, সেই ট্ৰেইনসমূহৰ পৰা যিসকল যাত্ৰী এই স্থানত ৰয় আৰু তাৰ প্ৰথমতে তেখেতসকলৰ স্বাস্থ্য পৰীক্ষা কৰা হয় আৰু তাৰপিছতে ঘৰলৈ বা গন্তব্যস্থানলৈ যাব দিয়া হয়। কিন্তু এই মুহূৰ্তলৈকে যি স্বাস্থ্য পৰীক্ষা কৰা হ'ল যিমানগৰাকী ব্যক্তি, সেই ব্যক্তিসকলক আচলতে কিবা কৰোণা ভাইৰাছৰ আক্ৰান্ত কিবা চিম্পটম পাইছে নেকি বা কেনেধৰণে তেখেতসকলৰ সেই সমস্যাটোৰ সৈতে মোকাবিলা কৰিছে স্বাস্থ্য বিভাগৰ লোকসকলে, সেই কথা জানিবলৈ আমি উপস্থিত হৈছোঁ। আৰু তেখেতসকলৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম কিবা কিমানগৰাকী যাত্ৰীক এতিয়ালৈকে এই স্থানত বহিৰাজ্যৰ পৰা আহি নামিছে। হয়, আজি ৰাতিপুৱাৰ পৰা আমাৰ টীম আছে, ৰাতিপুৱা 7 বজাৰ পৰা টীম আছে 2 বজালৈ, আৰু 2 বজাৰ পৰা ৰাতি 8 বজালৈ আমি আছোঁ। এতিয়ালৈ 23 জন ব্যক্তি আমি স্ক্ৰিনিং কৰিলোঁ ইয়াতে। বিশেষকৈ আমাৰ ইনফ্ৰাৰেড থাৰ্মোমিটাৰেৰে আমি টেম্পাৰেচাৰটো চাইছোঁ, লগতে তেওঁৰ হাঁচি বা কাহ কিবা আছে নেকি, বা তেওঁ আউট অফ ইণ্ডিয়া যদি আহিছে তেনেকুৱা সেই হিষ্ট্ৰীখিনি আমি লৈছোঁ, আৰু তেওঁলোকক ক'ৰ পৰা আহিছে, ক'ত যাব, এজ বা গোটেইখিনি তেওঁলোকৰ লৈছোঁ, ইভেন ফোন নম্বৰো লৈছোঁ। আৰু যদি আমি ছাছপেক্টেড পাওঁ তেনেহ'লে আমাৰ SMK চিভিল হস্পিটেলত আমাৰ আইচলেশ্যন ৱাৰ্ড আছে, তাতে আমাৰ পঠোৱা হ'ব। কিন্তু এতিয়ালৈ আমাৰ সৌভাগ্যজনক আমি এটাও তেনেকুৱাকৈ পোৱা নাই, এতিয়ালৈ তেনেকুৱা পোৱা নাই। কিন্তু জাষ্ট আমি স্ক্ৰিনিংখিনি কৰিছোঁ 23 জন আমি স্ক্ৰিনিং কৰিলোঁ এতিয়ালৈ। হয়, এই মুহূৰ্তলৈকে 23 গৰাকীকৈ বহিৰাজ্যৰ পৰা অহা যাত্ৰীক এই স্থানত পৰীক্ষা কৰা হৈছে, স্বাস্থ্য পৰীক্ষা কৰা হৈছে। কিন্তু সৌভাগ্যৰ কথা, ইতিমধ্যে স্বাস্থ্য বিভাগৰ লোকসকলে উল্লেখ কৰিছে যে সৌভাগ্যৰ কথা, এতিয়ালৈকে কিন্তু কোনো এগৰাকী ব্যক্তিৰ দেহত কৰোণা ভাইৰাছত আক্ৰান্ত তেনেধৰণৰ কোনো চিম্পটম পোৱা নাই। আৰু ইতিমধ্যে তেখেতসকলে উল্লেখ কৰিছে যে যদিহে কিবা কাৰণত যদিহে এই চিম্পটম পোৱা যায় তেতিয়াহ'লে শ্বহীদ মুকুন্দগড়ে অসামৰিক চিকিৎসালয়ত যি বিশেষ কক্ষ ৰখা হৈছে সেই ৰোগত আক্ৰান্ত ৰোগীসকলৰ বাবে সেই স্থানত ৰখা হ'ব। কিন্তু এই মুহূৰ্তত আটাইতকৈ ভাল খবৰ যে নলবাৰীত এতিয়ালৈকে এনেধৰণৰ কোনো এজন ৰেল যাত্ৰীৰ দেহত কৰোণা ভাইৰাছৰ লক্ষণ দেখিবলৈ পোৱা নাই। আজাৰত CPWDৰ কাৰ্যবাহী অভিযন্তাৰ ঘৰত অভিযান, ৰাজীৱ কুমাৰ খান্নাৰ ঘৰত অভিযান, CBIৰ কাহিকুছিত বিমানবন্দৰৰ আৱাসিক এলেকাত চলোৱা হৈছে এই অভিযান, ঘোষ লৈ হাতেলতে গ্ৰেপ্তাৰ হৈছিল ৰাজীৱ কুমাৰ খান্না, বিল আদায় দিয়াৰ বাবদ ৰাজীৱ কুমাৰে লৈছিল ঘোষ, 40 লাখ টকাৰ বিল আদায়ৰ বাবদ লৈছিল 2% কমিছন,
10,000 টকা উৎকোচ লৈ গ্ৰেপ্তাৰ হৈছিল ৰাজীৱ কুমাৰ খান্না আৰু আজি ৰাজীৱ কুমাৰ খান্নাৰ বাসগৃহত চলোৱা হৈছে এই অভিযান চি বি আইয়ে চলাইছে অভিযান কাৰ্যবাহী অভিযন্তাৰ ঘৰত এই অভিযান ৰাজীৱ কুমাৰ খান্নাৰ ঘৰত চি বি আইয়ে চলাইছে অভিযান কাহিকুছিত বিমানবন্দৰৰ আৱাসিক এলেকাত এই অভিযান চলোৱা হৈছে ৰাজীৱ কুমাৰ খান্নাৰ বিৰুদ্ধে কমিছন লোৱাৰ অভিযোগ উত্থাপিত হৈছে ঘোষ লোৱাৰ সময়ত হাতেলতে গ্ৰেপ্তাৰ কৰা হৈছিল এইগৰাকী ৰাজীৱ কুমাৰ খান্নাক বৰপেটাত উৎকোচ লৈ হাতেলতে গ্ৰেপ্তাৰ আৰক্ষীৰ সহকাৰী উপ পৰিদৰ্শক দুৰ্নীতি নিবাৰক শাখাৰ জেলত বৰপেটা সদৰ থানাৰ এ এছ আই মাধৱ কলিতা 10,000 টকা ঘোচ লৈ গ্ৰেপ্তাৰ হ'ল আৰক্ষী বিষয়া মাধৱ কলিতা দিগন্ত দাস নামৰ এজন যুৱকৰ পৰা লৈছিল উৎকোচ গোচৰ নিষ্পত্তি কৰাৰ নামত দাবী কৰিছিল 15,000 টকা মই এটা কিবা থানা এটাত কেছ দিয়া আছিলে আজি 8 মাহমান আগতে যিটো পাৰ্টিৰ ওপৰত কেছটো দিছিলোঁ তেখেতে এটা ক্ৰছ কেছ মাৰিলে মোৰ লগতে আৰু 3গৰাকী মহিলা আছে তো সেই ক্ৰছ কেছটোৰ এগেইনষ্টত মানে মোক সদায় ঘৰত যায় মানে মোক উঠাই আনিব বাকী 3গৰাকী মহিলাক নকয় মোক কয় বাৰে বাৰে মোক উঠাই আনিব কিবা আনিব তাৰপিছত 8 মাহ হ'ল আমাৰ কেছটো একো কৰা নাই যিটো লিগেল কেছ সেইটো একো কৰা নাই তো যেতিয়া মোক উঠাই আনিম বুলি কৈ থাকে বাৰে বাৰে সেইদিনাখন লগ কৰিলে মোক পইচাৰ দাবী দিলে এই মাধৱ কলিতা এ এছ আই তেখেতে বৰপেটা থানাত হয় 10-15,000 টকা দাবী কৰি আছে তাৰপিছত মই খুৰা এজন আছে মোৰ নাম মেনশ্যন নকৰোঁ খুৰাজনক ক'লোঁ খুৰাজনে এই মানে এণ্টি কৰাপশ্যনৰ মোৰ লাইনটো লগাই দিলে তো মই তাত মানে অভিযোগটো দিলোঁ অভিযোগটো দিয়াৰ কাৰণে যোৱাকালিৰ পৰা এটা প্লেন প্ৰগ্ৰাম চলিছে তো প্লেন প্ৰগ্ৰাম কৰি পেলাই আজি গোটেই প্ৰুভ সহকাৰে মানে আটক হৈছে কৰোণা সংক্ৰমণৰ পৰা সমষ্টিবাসীক ৰক্ষা কৰিবৰ বাবে বাগিচাই বাগিচাই সজাগতা সৃষ্টিৰ চলাইছে বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰে বৃহস্পতিবাৰে নীলপুৰ চাহ বাগিচাত উপস্থিত হৈ কৰোণাৰ পৰা বাচিবলৈ কেনেদৰে হাত ধুব লাগে আৰু কি কি সজাগতা অৱলম্বন কৰিব লাগে সেই সম্পৰ্কত ৰাইজক অৱগত কৰাৰ লগতে বিতৰণ কৰে হেণ্ড ছেনিটাইজাৰ বিশ্বনাথ মহাবিদ্যালয়ৰ শিক্ষক আৰু কৰ্মচাৰীসকলে তৈয়াৰ কৰা এই হেণ্ড ছেনিটাইজাৰসমূহ বিতৰণ কৰে বিধায়কগৰাকীয়ে স্বেচ্ছাসেৱী সংগঠন অলৱেজ ফাউণ্ডেশ্যন আৰু জি ভি কে ই এম আৰ আই 108ৰ কৰ্মচাৰীসকলেও অংশগ্ৰহণ কৰে এই সজাগতা অনুষ্ঠানত আগবঢ়াইছো আমাৰ সাংবাদিক তুষাৰ হাজৰিকাৰ প্ৰতিবেদন এই মুহূৰ্তত মই উপস্থিত আছোঁ এয়া নীলপুৰ চাহ বাগিচাত আৰু আমি এয়া দৃশ্য দেখুৱাইছোঁ ইয়াত এয়া বিশ্বনাথৰ যিগৰাকী বিধায়কগৰাকীক দেখিবলৈ পোৱা গৈছে এনেদৰে তেওঁ এয়া যি তেওঁৰ সমষ্টিৰ ৰাইজ আছে ৰাইজক তেওঁ এনেধৰণে এতিয়া কৰোণা ভাইৰাছৰ পৰা কিদৰে সজাগ কৰিব পাৰি সেই তাৰ প্ৰচেষ্টা ইয়াত তেওঁ চলাইছে আৰু সকলোকে সজাগ কৰাৰ ইয়াত আচলতে তেওঁ চেষ্টা চলাইছে আৰু আমি দৃশ্যসমূহে পোনপটীয়াকৈ দেখুৱাই আছোঁ আগতে আমাৰ ইয়াত একল বিদ্যালয়ত এনেকৈ দেখাইছিলে এইবিলাক আমি পাহৰি গ'লোঁ এইটো চোৱা এইটো এতিয়া হৈ গ'ল এতিয়া পানী ঢালিব লাগিব বুজি পাইছে এনেই চাব নকৰে এনেকৈ এনেকৈ কৰিলে নহ'ব হ'ল সেয়া 20 ছেকেণ্ডমান লাগে নেকি আৰু 22 ছেকেণ্ড আৰু এজনে ধোৱাচোন তুমি ধোৱাচোন তই নহয় মাইকী মানুহ দিব পানীটো দি দিয়া পূৰা কৰি ল'বা পূৰা কৰিবা অঁ এতিয়া দেখুৱাইছোঁ কেনেকৈ ধৰিব আচলতে এনেদৰে দেখিবলৈ পোৱা গৈছে যে বিশ্বনাথ সমষ্টিৰ বিভিন্ন ঠাইলৈ এনেদৰে বিধায়কগৰাকী গৈছে আৰু এই মুহূৰ্তত এয়া তেওঁ যি নীলপুৰ চাহ বাগিচা সেই নীলপুৰ চাহ বাগিচাত এয়া দেখিবলৈ পোৱা গৈছে তেওঁ সেই যিসমূহ ছেনিটাইজাৰ আছে এই ছেনিটাইজাৰসমূহ তেওঁ বিতৰণ কৰিছে আৰু লগতে কেনেধৰণে হাত ধুব লাগে কেনেধৰণে সজাগ থাকিব লাগে আৰু যি মাৰাত্মক কৰোণা ভাইৰাছ তাৰ সংক্ৰমণৰ পৰা কেনেধৰণে বাচিব পাৰি সেই সম্পৰ্কে ইয়াত তেওঁ ৰাইজক সজাগ কৰাৰ চেষ্টা চলাইছে আৰু বিশ্বনাথ মহাবিদ্যালয় লগতে অলৱেজ ফাউণ্ডেশ্যন নামৰ এটা স্বেচ্ছাসেৱী সংগঠনে ইতিমধ্যে ইয়াত সহযোগ কৰিছে আৰু সকলোৰে সহযোগত আচলতে বিধায়কগৰাকী
এনেদৰে তেওঁ ৰাইজক সজাগ কৰাৰ বাবে তেওঁ আচলতে এই যি তেওঁ প্ৰচেষ্টা, এই প্ৰচেষ্টা তেওঁ চলাই আছে। আৰু এই মুহূৰ্তত মই বিধায়কগৰাকীৰ কাষলৈ আহিছোঁ। ৰাইজক সজাগ কৰাৰ প্ৰচেষ্টা কেৱল চৰকাৰী কৰ্মচাৰী নহয়, জনপ্ৰতিনিধিও ইতিমধ্যে নাহি পৰিছে। কি ক'ব এই মুহূৰ্তত? হয়, এইটো কৰোণা ভাইৰাছটো আমি আমাৰ দেশৰ পৰা নিৰ্মূল কৰিব লাগিব। চৰকাৰৰ লগতে সমগ্ৰ ৰাইজ, সকলো অনুষ্ঠান প্ৰতিষ্ঠান সকলোৱে আমি আগবাঢ়ি আহিলে এই কৰোণা ভাইৰাছৰ পৰা আমি পৰিত্ৰাণ পাব পাৰিম। আজি বিশ্বনাথ মহাবিদ্যালয় আৰু যি এন জি অ' আৰু 108 এই তিনিটা সংগঠনৰ মিলিত প্ৰচেষ্টাত বিশ্বনাথ মহাবিদ্যালয়ৰ কৰ্মচাৰী, শিক্ষক, পৰিচালনা সমিতিৰ সভাপতি সকলো আমি আহিছোঁ। যিহেতু নীলপুৰকল বিশ্বনাথ কৰক আমাৰ ৱেবছাইট www.assam.news18.com। নমস্কাৰ।